কাছাড়ে পুলিশের গুলে গ্রেপ্তার এক ড্রাগস সরবরাহকারী মাদকের বিরুদ্ধে অভিযান চালাতে গিয়ে পাচারকারীকে লক্ষ্য করে গুলি ছুড়ল কাছার পুলিশ ঘটনাটি ঘটে ধলাই চান্নিঘাটে তিনশো ছয় নম্বর জাতীয় সড়ক শুক্রবার সন্ধ্যায় তবে হতাহত হয়নি কেউই তিনশো ছয় নম্বর শিলচর আইজল জাতীয় সড়কে চান্নিঘাটে গাড়ি চেকিং এর সময় গোপন খবরের ভিত্তিতে ওত পেতে বসে কাছার পুলিশের দল সেই সময় একটি ব্যক্তিগত বাহন একটি স্কুটিতে করে তিন মাদক পাচারকারী পৌঁছয় পুলিশের পরিস্থিতি টের পেয়ে পালিয়ে যাওয়ার চেষ্টা করে পুলিশের গুলি চালানোর মধ্যে পালিয়ে যেতে সক্ষম হয় দুই পাচারকারী তবে পুলিশ তমিজুর রহমান লস্কর নামের এক পাচারকারীকে আটক করতে সক্ষম হয় এদের মধ্যে উদ্ধার হয় পঞ্চান্নটি সাবান কেসে সাতশো পঞ্চাশ গ্রাম হেরোইন যার বাজার মূল্য সাত কোটি টাকা প্রশ্ন হলো এই অবৈধ নেশা সামগ্রী কেন্দ্র সরকারের সীমা সুরক্ষা এত কঠোর থাকা সত্ত্বেও কিভাবে সম্ভব হচ্ছে তাহলে কি মিজোরাম আন্তঃরাষ্ট্রীয় ভারতীয় নিরাপত্তা ব্যবস্থা শুল্ক বিভাগ পুরোপুরি ব্যর্থ আর না হলে তারা মদত যোগাচ্ছে সব চোরা এমনটাই প্রশ্ন উঠছে জনমনে হিজুর রহমান বড় ভুইয়ার রিপোর্ট দিন নিউজ টোয়েন্টি ফোর যোৱা বিগত দিন ধৰি আমাৰ ধাৰাবাহিকভাৱে আমি নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে যি অভিযান সি আমাৰ চলি আছে আৰু আমি বৃহৎ সংখ্যক চিজাৰ কৰিবলৈ আমি সক্ষম হৈছোঁ এই অভিযানৰ এক অংশস্বৰূপে যোৱাকালি মানে দহ তাৰিখে এটা এটা বিশেষ অভিযান চলিছিলে আৰু আমাৰ জিলাখনৰ দুটা অঞ্চলত এই অভিযান চলিছিলে এটা অভিযান হৈছিলে ধলাইৰ চান্নীঘাট অঞ্চলত আৰু এটা অভিযান চলিছিলে শিলডুবি শিলচৰ থানাৰ অন্তৰ্গত শিলডুবি অঞ্চলত পাৰ্ট টুত এই অভিযান চলিছিলে আৰু দুইটা অভিযানতে ফিফটি ফাইভটা চাবোনৰ বাকচত আমি নিচাযুক্ত সামগ্ৰী জব্দ কৰিছিলোঁ আৰু শিলডুবিৰ পৰা আমি ফৰ্টি ওৱান একচল্লিছটা চাবোনৰ বাকচত আমি নিচাযুক্ত সামগ্ৰী জব্দ কৰিছিলোঁ আৰু গোটেইকেইটা গোটেইখিনি চাবোনৰ বক্স মিলালে নাইণ্টি ছিক্সটা বক্স হ'ব এই নাইণ্টি ছিক্সটা বক্স আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু ইয়াৰ যিটো ওজন আছে ওৱান পইণ্ট টু কিলোগ্ৰাম ওৱান পইণ্ট টু কিলোগ্ৰাম আমি হিৰোইন ছাছপেক্টেড টু বি হিৰ'ইন আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু এই গোটেই অভিযানটোৰ পৰা আমি তিনিজন ব্যক্তিক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ তাৰ প্ৰথমজনৰ নাম হ'ল তামিজুৰ ৰহমান লস্কৰ থাৰ্টি এইট ইয়াৰ্ছ আৰু তেওঁৰ পিতৃৰ নাম হ'ল অমিৰুদ্দিন লস্কৰ ৰাজগোবিন্দপুৰ ধলাই দ্বিতীয়জনী ব্যক্তি হ'ল কবিৰ আহমেদ বৰভূঞা পঁচিছ বছৰ তেওঁ ঘৰ গোবিন্দপুৰ পাৰ্ট টু শিলচৰ আৰু তৃতীয়জন ব্যক্তি হ'ল ৰাজীৱ উদ্দিন থাৰ্টি ফাইভ ইয়াৰ্ছ তেওঁৰ দেউতাকৰ নাম হ'ল মহম্মদ আলী আৰু চাউথ বাছকান্দি লখিমপুৰ এই তিনিজন ব্যক্তিক আমি এৰেষ্ট কৰিছোঁ আৰু ইয়াৰ লগতে এটা স্কুটি এই ড্ৰাগছ সৰবৰাহৰ কাৰণে তেওঁলোকে ব্যৱহাৰ কৰিছিলে স্কুটিৰ নাম্বাৰ হ'ল এ এছ ইলেভেন ৱাই এইট থ্ৰী ওৱান ছেভেন সেইটোকো আমি যোৱা নিশা জব্দ কৰিবলৈ সক্ষম হৈছোঁ চান্নীঘাটৰ পৰা আৰু তাৰ লগতে যোৱা যোৱা নিশা চান্নীঘাটত যিটো আমাৰ অভিযান চলিছিলে সেই অভিযান কালত যিজন মূল সৰবৰাহকাৰী ড্ৰাগছৰ যিজন মূল সৰবৰাহকাৰী তেওঁ পলাই যাবৰ কাৰণে চেষ্টা কৰিছিলে আৰু পলাই যাবৰ কাৰণে চেষ্টা কৰোঁতে আমি দুটা গুলী ফুটা ফুটাব লগা হৈছিলে আৰু বতাহত লক্ষ্য কৰি দুটা গুলি আমি ফুটাইছিলোঁ আৰু তাৰ ফলত যাৰ তাৰ ফলত আমি যিজন মূল অভিযুক্ত ব্যক্তি তেওঁক আমি ধৰিবলৈ সক্ষম হ'লোঁ আৰু এই গোটেই যিখিনি সামগ্ৰী আমি জব্দ কৰিছোঁ নিচাযুক্ত সামগ্ৰী তাৰ বজাৰ মানে ব্লেক মাৰ্কেটত তাত বজাৰ অনুমান যিটো হয় প্ৰায় মানে সাত কোটি টকাৰ হ'ব আৰু সামগ্ৰীখিনিৰ মূল্য হ'ব আৰু এই সামগ্ৰীখিনি আমি প্ৰাৰম্ভিক তথ্যত আমি গম পাইছোঁ যে গোটেই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ জিলাৰ মাজেদি বহিঃৰাজ্যলৈ লৈ যোৱাৰ এটা বৃহৎ পৰিকল্পনা আছিলে গতিকে আমাৰ এই অভিযান অব্যাহত আছে আৰু এই অভিযান কালত আমি বিভিন্ন ধৰণৰ যিবিলাক আমি খবৰ পাইছোঁ সেইবিলাকৰ ওপৰত আমি কাম কৰি আছোঁ আৰু যাতে এই সামগ্ৰী সৰবৰাহ নিচাযুক্ত সামগ্ৰী সৰবৰাহ যাতে সম্পূৰ্ণ বন্ধ কৰিব পৰা যায় তাৰ কাৰণে আমি সদায় সচেষ্ট হৈ আছোঁ